গুড মৰ্ণিং এভৰিৱান, মই জাষ্ট হৈ উঠিছোঁ এতিয়া, 8:10 মান হৈ গৈছে বাৰু। ফোন আহিছিলে যে ফ্লিপকাৰ্টৰ পৰা মোৰ পাৰ্চেল দুটা আহি পাইছে, তো এইটো ফোন কৰোঁতে মই জাগি পাইছোঁ। তো এতিয়া যাম ব্ৰাছ চাছ কৰি পিনে, তো অলপ মই ৰখিবলৈ দিছোঁ। তো আহি পাইছি, মই ঘৰলৈকে নামাতিলোঁ, কাষতে যাম, তাৰ পৰা ৰিচিভ কৰি ল'ম। অলপ যাওঁ, একদম কেচা লাগ ৰা হে, আবি আগে ওৰা আগে বাইকলৈ ৰিচিভ কৰি ল'লোঁ। এইপিনে আছে আমাৰ মানে ডেলিভাৰী বয়, এইটো ঘৰলৈকে নামাতিলোঁ, তাৰ ৰাস্তাতে আহি পিনে লৈ ল'লোঁ। আৰু আছে মোৰ লগত লগৰ এজন আছে, দুটাইও একেলগতে থাকোঁ বুলি ক'ব লাগিব। চ' গাইছ, ব্লগ আনবক্সিং কৰোঁ কেনেকুৱা আছে। আহি পালোঁ, লগৰ এজন আছে, তো ব্লগ আনবক্সিং কৰোঁ। চ' ব্লগ মানুহ পাই গেলে বেগ আহিব বুলি ভাবিছিলোঁ, বাট বেগ নাহিলে বাৰু। চ' দিছ ইজ মাই চশমা। চ' কেচা লাগে কমেণ্ট কাৰ জৰুৰ বলনা। ৱাও, অ' ভেৰি কমফৰ্টেবল, বহুত কমফৰ্টেবল পাইছোঁ পিন্ধিবলৈ একদম। কিন্তু মোক মেটচিং কৰিছে নাই মোৰ লগত নাজানো, বাট ভাল লাগিছে পিন্ধিব, বঢ়িয়া। চ' আবি ৱাচ ইয়ে আনবক্সিং কৰ, ঠিক ইয়ে হে ৱাচ দেখ সকতে অলপ। তো ব্র্যান্ডেড ওয়ার্ড ব্র্যান্ডেড হ্যাঁ, ইসমে তো কুছ ভি নাই হ্যায়, আবে হ্যায় কুছ ভি। তো ইসকো আনবক্সিং করতে হবে, কি বলতা হ্যায়। ও ভাই, হো গা এ খুল গা, দেখ সকতে হো। তো কেসা লাগা, জচ রে না মেরে মে একদম ঝকাস। আনবক্সিং তো কেসা লাগা জরুর বতানা কমেন্ট মে, ওর দেখ সক দেখ লেতে হু মে কেসা লাগা একবার গুগলস কে পেন কে। কেসা লাগতা হ্যায় গাইস, জরুর বতানা কমেন্ট মে কেসা লাগতা হ্যায় মেরে মে। मैं वीडियो को एंड करूँगा, तो अच्छा लगे तो लाइक शेयर सब्सक्राइब जरूर कर देना। और आज का वीडियो इतना ही है, और मिलेंगे नेक्स्ट वीडियो में। तो कुछ जाने का प्लानिंग कर रहा है, को दो तीन लोगों के साथ, वो भी ब्लॉगिंग का, उन लोग को भी चैनल है, तो उन लोगों के साथ कुछ प्लानिंग बना रहे हो अभी है। तो कब जाऊँगा वो तो पता नहीं, जरूर जाएंगे तो आप लोगों को जरूर दिखाऊँगा। तो आज का वीडियो इतना ही, और बाय बाय, मिलेंगे नेक्स्ट वीडियो में।